Hello viewers, good morning and welcome to my channel Lalka se akha kor apnalo sokolore bhal aji mur ei vlog tu start hoyeche mur ma ghor opora karon kali ke biya pasar ami yate thakillu apnaloke pura vlog tu sabolo na pahibo eta ta like koribo comment box ot bahut comment koribo ar kunba jodi etio mur channel tu subscribe kara nai tale tala subscribe button tu click kori mur Lalka se family as a member hobole na pahibo eya babu দেখিছে ন হুই উঠি পেলাই মাহিয়েক আৰু বাবুৰ লগত কথা পাতি আছে ফোনত আৰু মা দেউতাই কৰি আছে প্ৰাৰ্থনা তাৰপিছত মা যাব এখন বিয়ালে তুলনি বিয়া নাম তালে যাব আৰু মই ইয়াতে থাকিম অ বিষ্ণু মিছ কৈছ দে এই জনী মই দেখাইছো ৰব দে এই জনী কি খাইছ পৰকাস খাইছ তাই অ কটা বাবু বেটা কটা আ বাবু বা বাবু গম পাইছো ইউ মিস কৈছে ই অকল তহঁতৰ কথাই কৈ আছে জানা নে বাবু বেটা মা ৰেডি হৈ গ'ল চব থাকি গ'লে খেলি মেলি হৈ যায় ন মা মামা yes beta koka muti mo mobile chal le na ane jole let's go mark thoi ahilu ge aji papa gai salawal ni dilu khong bi goche ge na papa কেলে এতিয়া খোৱা ব্যৱস্থা এটা কৰো দিওয়ে নিজৰ মেগি বনাই খাই সি আজৰি আমাৰ দিও বুঢ়া অ তুমি লাল চাহ মই গাখীৰ চাহ আৰু লগত কিবা এটা হৈ থাকিলো মই বুটি মানে বুটিয়ে মই মানে এই মই নাজানো আমি দুটাই মানে আমি দুটাক ভিডিঅ' কৰিবলৈ পাহৰি গৈছিলো ন মই ভাগ দিম মই মজাকে ঝুলিলোঁ আজি বহুত বছৰৰ পিছত এইটো ঘামিলা অকণ ঘামিলা ঘামি গ'লা গোটেই এ চি লগাব গেলি দিয়া মই নগলো যে সিহঁতি মাৰ লগত গলি তাৰপিছত ভিডিঅ' কৰি আনিছে ধুনীয়াকে ভিডিঅ'বোৰ কৰিবলৈ পাহৰিয়ে থাকোঁ দেই একদম মানে মনত নাথাকে এতিয়া আমি খোজকাঢ়ি যাবলৈ ওলাইছোঁ মায়ে নামঘৰৰ পৰা প্ৰসাদ আনিলে মিঠাই আনিছিলে নামঘৰ নহয় য'ত গৈছিলে খাই মেলি আজৰি ফটো ভিডিঅ' এবাৰ কৰিব নোৱাৰিলে এতিয়া আমি খোজকাঢ়ি আহোঁগৈ দিওঁকে পাপাকে ঘৰত থৈ গৈছোঁ বাই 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 পাৰিবা ভিডিঅ' এটা কৰি লওক এয়া মাহী হয় আৰু খুৰীহঁত গুচি গৈছে যে এইফালে ৰৈ দিব লাগিছিলে আকৌ এয়া হয় মাহী আপোনালোকে লগ পোৱা নাই মা কৈ দিয়া আকৌ কোন হয় তোমাৰ মুখে কৈ দিয়া তোমালোক দুয়োগৰাকী মুখে মানে এতিয়া চাকৰি কৰি থাকে আৰু মোৰ ভনী একে জুৰীয়া বুলি ক'লে খুৰীহঁত আগবাঢ়ি দিলে ভিডিঅ'
গধূলি বেলিকা মানে খোজকাঢ়িবলৈ ওলাই আহিছে। আজি ময়ো ওলাই পেলাই ভাগ্যক্ৰমে লগ পাইছো সবকে। এতিয়া পেটেলিজনী হৈ গৈছে আৰু সেইকাৰণে কৈছো আৰু। নাই মই মানে অতি সোনকালে আপোনালোকক মানে আকৌ বেলেগ দেখাই দিম আৰু আপোনালোকে চাই পাই গলো জানেনে, বহুত দূৰ খোজ কাঢ়িলো আৰু ৰাস্তাটো মাহঁতক হহুৱে হহুৱে পাগলা কৰিলো, হাঁহি উঠিলে একদম জকৰামি কৰি কৰি মাক হহুৱাইলো। আজি ভাত খালো, মাংস দি খালো। মাংস অলপ কেনেকে বনাইছিলো জানে, ৰেচিপিটো কৈ দিছো। তাত মই মানে ফুলকবি দিছো, ওলকবি দিছো, আলু দিছো, পিঁয়াজ একগালমান দিছো আৰু নহৰু কুটি পেলাই দিছো। কুটি পেলাই মানে সৰু সৰুকে কাটি দিছো। আৰু তাৰপিছত প্ৰথমতে চব্জিখিনি অকমান ফ্ৰাই কৰি থৈ ললো, হাফ ফ্ৰাই নহয় মানে অকমান জহা। তাৰপিছত মাংসৰ লগত দিছো আৰু তেল আৰু জহা চাউলৰ ভাত। মায়ে জহা চাউল উলিয়াই দিছে, জহা চাউল আৰু মাংস, জহা চাউলৰ ভাতে মাংসই। কেনেকুৱা লাগিলে কলকা খাবলে? ভালে, হানি হানিয়ে ভাত খাইছো। একো কৈছো বোলো দাইল চাইল নবনাও বোলো, অকল হানি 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 খাইছো। ভাল লাগিলে, জ্বলা কম হল ন, দিও কাৰণে জ্বলাটো কমকে দিলো। তাৰপিছত আমি খাই মেলি আজৰি হৈ গলো আৰু। মাহঁতেতো ৰাতি ৰুটি চুটি কেতিয়াবা খায়, আজি মায়ে মাংস বনোৱাৰ কাৰণে মই মায়ে খাই দিলে। মায়ে পাপায়ে অ'টছ নহয় কি কৰ্ণফ্লেক্স খালে, আৰু দিওৱে খাই কেনেকুৱা পালা? এইটো বদমাছ। তাৰপিছত আজি খাই মেলি আজৰি হৈ কি হ'ল জানেনে, মায়ে চিনেমা নাচায় মানে টিভি নাচায় দেই, পাপায়ে চাই থাকে। আজি মাক জোৰ জবৰ আমাৰ লগত বহাই ল'লো সীতাৰাম, সীতাৰাম ন, আজি ইমানে ভাল পালে, পানী খাই আছিলে, পানী বিচনাতে পেলাই দিলে। অনে কাম বাঢ়ি গলগে আজি। হা কেনেকুৱা লাগিলে চাই? ভাল লাগিলে, ভাল লাগিলে, ভাল লাগিলে। কাম বেছি ভাল লাগিলে সীতাৰামত, কাৰ শুবল যাম আৰু এতিয়া। ইমান বদমাছ। আৰু এইফালে দেখিছে আমাৰ পাপাই নিজৰ ট্ৰেজাৰ উলিয়াইছে। কি ট্ৰেজাৰ উলিয়াইছে দেখা? কি উলিয়াইছে ভালকে দেখাই দিয়া। তাৰপিছত পাপায়ো দৰৱ খাব। আজি তুমি কি খালা? গাখীৰ ভাত ন? পাপায়ে জহা চাউলৰ ভাত লৈ পেলাই গাখীৰ দি খালে, মায়ে কৰ্ণফ্লেক্স খালে। চ' আজি ভিডিঅ'টো আৰু দীঘলীয়া নকৰো, নেক্সট ভিডিঅ'ত লগ পাই আছো। বাই বাই। কমেন্ট কৰিব দেই বহুতে। টিকিয়াটোৰ কথা ক'ব দেই, উৎপতীয়া উৎপতীয়া উৎপতীয়া।